এবাৰ এজন সাংবাদিকে ৰতন দত্তক সুধিছিল যে ছাৰ বৰ্তমান সময়ত আমেৰিকা যুক্তৰাষ্ট্ৰই হৈছে ইকনমিক ফালৰ পৰা বিশ্বৰ অন্যতম দেশ ইণ্ডিয়াই যদি ইচ্ছা কৰে কেনেকৈ অৰ্থনৈতিক ক্ষেত্ৰত আমেৰিকাক পিছ পেলাব পাৰে তেতিয়া ৰতন দত্তই উত্তৰ দিছিল যেতিয়া ভাৰতৰ প্ৰত্যেকজন ব্যক্তিয়ে শ্বেয়াৰ মাৰ্কেটত টকা ইনভেষ্ট কৰিব তেতিয়াহে ইণ্ডিয়া বিশ্বৰ ভিতৰত প্ৰথমখন ইকনমিক দেশ হ'ব গাইজ আমেৰিকাৰ 60% লোক শ্বেয়াৰ মাৰ্কেটত টকা ইনভেষ্ট কৰে যিটোৰ বাবে আমেৰিকাই বহুত টকা ইনকাম কৰিব পাৰে কিন্তু আমেৰিকাৰ তুলনাত ভাৰতৰ সংখ্যা বহুত কম যেতিয়া ভাৰতৰ 30% নাগৰিকে টকা ইনভেষ্ট কৰিব তেতিয়াহে ভাৰতবৰ্ষখন বিশ্বৰ ভিতৰত প্ৰথম ধন দেশ হ'ব গাইজ ভিডিঅটো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব